গ্ৰেট হিমন্ত বিশ্ব শৰ্মাই বিধানসভা ভৱনত হেলিকপ্টাৰেৰে গ্ৰেট লেণ্ডিং কৰিব। দা গ্ৰেট হিমন্ত বিশ্ব শৰ্মাই যিদিনা গ্ৰেট লেণ্ডিং কৰিব অসম বিধানসভাত হেলিকপ্টাৰত আহি, সেইদিনাৰ দিনটোলৈকে আমি অধীৰ অপেক্ষাৰে বাট চাই আছো। অসমৰ ইতিহাসৰ আটাইতকৈ ভোগ কৰা মুখ্যমন্ত্ৰীজনেই হিমন্ত বিশ্ব শৰ্মা। অসমৰ ইতিহাসৰ আটাইতকৈ বেছি হেলিকপ্টাৰত উঠা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ৰাইজৰ ধনেৰে বিলাস কৰা মুখ্যমন্ত্ৰীজনেই হিমন্ত বিশ্ব শৰ্মা। অসমৰ ইতিহাসৰ আটাইতকৈ উপভোগ কৰা, অসমৰ ইতিহাসৰ আটাইতকৈ ভোগ কৰা, অসমৰ ইতিহাসৰ আটাইতকৈ মৌজ কৰা, অসমৰ ইতিহাসৰ আটাইতকৈ এনজয় কৰা মুখ্যমন্ত্ৰীজনে, ৰাজহুৱা ধৰণে এনজয় কৰা মুখ্যমন্ত্ৰীজনৰ নামে হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ ভ্ৰমণ বিলাসিতাক লৈ বিধানসভাত থৰব হৈ পৰিল ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ। সদনৰ ভিতৰে বাহিৰে ঋণগ্ৰস্ত চৰকাৰখনক উভতি ধৰিলে শিৱসাগৰৰ বিধায়কজনে। অসম বিধানসভাৰ দ্বিতীয় দিনটোত সংবাদ মাধ্যমৰ সন্মুখত মুখ্যমন্ত্ৰী শৰ্মাক খোৰ্ধাৰ সমালোচনা কৰিলে অখিল গগৈ। দ্য ক্ৰছ কাৰেণ্ট আৰু দ্য ৱাইৰৰ অনুসন্ধানত পোহৰলৈ অহা মুখ্যমন্ত্ৰী শৰ্মাৰ ভ্ৰমণ বিলাসিতাৰ এটা এটা উত্তৰ বিচাৰিলে অখিল গগৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ কৰি অখিল গগৈৰ টিপ্পনী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জুৰুদৰ নিজ ঘৰৰ পৰা বিধানসভালৈ হেলিকপ্টাৰেৰে লেণ্ডিং কৰিব পাৰে। আমি অপেক্ষা কৰি ৰৈ আছো যে তেওঁ জুৰুদৰ ঘৰটোৰ পৰা আমাৰ এছেম্বলিলে কোনদিনা হেলিকপ্টাৰত আহে সেইদিনাহে আমি চাবলৈ কেৱল ৰৈ আছো। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অসমৰ ইতিহাসৰ আটাইতকৈ এনজয় কৰা আৰু মৌজ কৰা মুখ্যমন্ত্ৰী বুলি কটাক্ষ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈৰ। অসমৰ ইতিহাসৰ আটাইতকৈ উপভোগ কৰা, অসমৰ ইতিহাসৰ আটাইতকৈ ভোগ কৰা, অসমৰ ইতিহাসৰ আটাইতকৈ মৌজ কৰা, অসমৰ ইতিহাসৰ আটাইতকৈ এনজয় কৰা মুখ্যমন্ত্ৰীজনে, ৰাজহুৱা ধৰণে এনজয় কৰা মুখ্যমন্ত্ৰীজনৰ নামে হিমন্ত বিশ্ব শৰ্মা। ঋণৰ পাছত ঋণ লৈ দেউলীয়া হবলৈ ওলোৱা অসমত মুখ্যমন্ত্ৰীৰ চৰকাৰী খৰচত কৰা ভ্ৰমণ বিলাসিতাক কেন্দ্ৰ কৰি খোৰ্ধাৰ সমালোচনা কৰিলে বিধায়ক অখিল গগৈ। চৰকাৰী খৰচত হেলিকপ্টাৰ লৈ বিয়া খাবলৈ নাগালেণ্ড উত্তৰ প্ৰদেশলৈ গৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দলীয় কামতো ব্যৱহাৰ কৰিছিল চৰকাৰী হেলিকপ্টাৰ। দ্য ক্ৰছ কাৰেণ্ট আৰু দ্য ৱাইৰৰ প্ৰতিবেদনত বিস্ফোৰক তথ্য ফাদিলৰ পাছতেই সমালোচনা মুখৰ হৈ পৰিল বিধায়ক অখিল গগৈ। দ্য ক্ৰছ কাৰেণ্ট আৰু দ্য ৱাইৰৰ এক যৌথ অনুসন্ধানত পোহৰলৈ আহিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আকাশী যাত্ৰা সন্দৰ্ভত এলানি বিস্ফোৰক তথ্য। দ্য ক্ৰছ কাৰেণ্টে আৰ টি আই আবেদনৰ ভিত্তিত লাভ কৰা তথ্য অনুসৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ব্যক্তিগত ভ্ৰমণৰ ক্ষেত্ৰতো চৰকাৰী ধন খৰচ কৰি ব্যৱহাৰ কৰিছিল হেলিকপ্টাৰ। ৰাজ্যৰ ভিতৰে বাহিৰে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যাওঁতে মুখ্যমন্ত্ৰী শৰ্মাই চৰকাৰী ব্যয়ত ব্যৱহাৰ কৰিছিল হেলিকপ্টাৰ। আনকি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কন্যাৰ বিয়াৰ অনুষ্ঠানকে আদি কৰি নাগালেণ্ড, উত্তৰ প্ৰদেশত বিয়াৰ অনুষ্ঠানত উপস্থিত থাকিবলৈও চৰকাৰী ব্যয়ত মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰ ব্যৱহাৰ কৰাৰ তথ্য ফাদিল হৈছে এই অনুসন্ধানত। আমাৰ পৰিয়ালৰ মান সন্মান বংশ মৰ্যাদা তোৰে মনে বিচৰা কামটোৱে ক্ষতি কৰিব। হিজ গ্ৰোন আপ নাও, সো হি কি কৰিব কি নকৰিব সেইটো তাৰ সম্পূৰ্ণ অধিকাৰ আছে। ফটো মানে আপুনি কোনখন ফটোৰ কথা কৈছে? আই এম নেচাৰেলি বৰ্ণ লাইক দিস, মই ইচ্ছা কৰিও ইয়াক চেঞ্জ কৰিব নোৱাৰো। আমাৰ সো কল সোসাইটিয়ে এনেকুৱা ৰিলেশ্যনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকৈ জানা? মোৰ ওপৰত তোমাৰ বিশ্বাস নাই? মই কোনো ক্ৰাইম বা অফেন্স কৰা নাই। মই যি কৰিছোঁ সেইটো আইনৰ ফালৰ পৰা সম্পূৰ্ণ লিগেল। আপুনি মোক ইম'চনেলি ব্লেকমেইল নকৰিব বিচাৰ। মই তোমাক উচ্চ কৈছোঁ দুদু, তই বুজা ল'ৰা, তই জান মই কি ক'ব বিচাৰিছোঁ। তুমি সকলো কামৰে আমি যদি সদায় নিজেই নিজকে নিষিদ্ধ কৰি ৰাখোঁ এই সমাজখনো কোনে বুজাব? আমি য'তে যি পৰিস্থিতিতে নাথাকোঁ কিয় আমাৰ হৃদয় পৃথক হ'ব পাৰে জানো? মই ভাবোঁ তোমালোকৰ এই ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ।
I find him a different person nowadays, you know. মানে বেলেগ কোনোবাহে যেন লোকৰ ল'ৰাই ঘৰলৈ বোৱাৰী আদৰি আৰু আমি